আজি ৰক্ষা বন্ধন ভাই ভৌণীৰ পবিত্ৰ সম্পৰ্কৰ পৰ্ব ভাই ভৌণীৰ স্নেহ বন্ধনক দৃঢ় কৰি থাকে ৰেচমি ডৰি ভাই হাতৰে ৰাখি বান্ধি সুৰক্ষা মাগি থাকে ভৌণী আৰু ৰক্ষা কৰিব বন্ধা যাওঁ পবিত্ৰ সূতাক ৰাখী পূৰ্ণিমা কোৱা ভৌণীটিয়ে ভাইৰ শুভমনাসি ভাইৰ হাতৰে ৰাখীটিয়ে বান্ধি থাকে অনুৰূপ ভাৱে ভৌণীৰ সুৰক্ষা সন্মান তথা স্বাভিমানৰ প্ৰতিশ্ৰুতি নেথায় ভাই এই পৰ্বক কেৱল ওড়িশা নুহে সাৰা দেশৰে কৰা যায় পালন শ্ৰাৱণ মাস শুক্লপক্ষ পূৰ্ণিমা তিথিৰে ইয়াক পালন কৰা যায় ভৌণী পাই ভাইৰ ৰক্ষা কবচ ৰাখী পূৰ্ণিমা দিন ভৌণী মানে গা ধুই নিজ ঘৰৰ ইষ্ট দেৱতাক পূজা কৰিব ভাই হাতৰে বান্ধন্তি ৰাখী শ্ৰীমন্দিৰৰে বি হৈ থাকে ৰক্ষা বন্ধন উৎসৱ জগন্নাথ ও বলভদ্রঙ্ক হাতরে রাখি বাঁধতি ভৌণী সুভদ্রা শ্রীমন্দিরের সকাল ধূপ সূর্য পূজা মৈলম আদি পূজা সবু সারিবা পরে এই পর্ব আয়োজন করা যাই থাকে এই পর্বকে নিয়ে রয়েছে পৌরাণিক কাহিনী মুখ্য কথা হচ্ছে দ্রৌপদী পিন্ধা শাড়ি ছোট কনা খণ্ডে প্রভু শ্রীকৃষ্ণকে বাঁধি সেবেঠার এই পর্ব আরম্ভ হয়ে কুহযায় ব্যুরো রিপোর্ট প্রময় নিউজ 7.com